নমস্কাৰ ভিউৱাৰ্ছ, মই নয়ন স্বাগতম জনাইছোঁ সকলোকে আমাৰ পৰালি ইউটিউব চেনেললৈ। ইউটিউব চেনেলটোত এইটো আমাৰ প্ৰথম প্ৰয়াস। আমি সেৱা পাঠ্যক্ৰমৰ দশম শ্ৰেণীৰ গণিত, বিজ্ঞান, ইংৰাজী আৰু উচ্চ গণিতৰ ভিডিঅ' লেকচাৰবোৰ অনাগত দিনত এই চেনেলটোৰ জৰিয়তে লৈ আহিম। আমাৰ পৰালি নামেৰে ফেচবুকৰ এটা পেজ আছে। পেজটোত বৰ্তমান আমি দশম শ্ৰেণীৰ কিছুমান নোটছ আপলোড কৰি আছোঁ। পেজটোৰ লিংক আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া থাম্বনেইলত দেখিলাই আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে পৰ্যাবৃত্ত তালিকাৰ প্ৰথম বিশটা মৌল কেনেদৰে অতি সহজতে আমি এক মিনিটৰ ভিতৰতে ইয়াক মেমৰাইজ কৰিব পাৰিম। তাৰ এটা আমি সহজ উপায় এই ভিডিঅ'টোত আমি আলোচনা কৰিমলৈকে ৰসায়ন বিজ্ঞানটো ভালদৰে জানিবৰ কাৰণে আমি পৰ্যাবৃত্ত তালিকাৰ প্ৰথম বিশটা মৌল হাইড্ৰজেনৰ পৰা আৰম্ভ কৰি কেলছিয়ামলৈকে সংকেত আৰু পাৰমাণৱিক সংখ্যাৰ সৈতে সেইবিলাক আমি মনত ৰাখিব লাগিব। প্ৰথম বিশটা মৌল আমাৰ মনত থকাটো নিতান্ত প্ৰয়োজন। গতিকে বিলম্ব নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মৌলবিলাক হাইড্ৰজেনৰ পৰা কেলছিয়ামকলৈকে আমাৰ বিশটা মৌল দিয়া আছে। এতিয়া এইবিলাক আমাৰ মাজৰবিলাক হৈছে সংকেত হাইড্ৰজেন, হিলিয়াম, লিথিয়াম, বেৰেলিয়াম, বৰণ, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, ফ্লৰিন, নিয়ন। এই সংকেতবিলাকৰ ছাইডত আছে পাৰমাণৱিক সংখ্যা। পাৰমাণৱিক সংখ্যাক আমাৰ জেদ দি বুজোৱা যায়। গতিকে পাৰমাণৱিক সংখ্যাত জেদ জেদকেইটা হৈছে এইবিলাক আমাৰ ছিৰিয়েলি আছে 1, 2, 3, 4, 5 নিয়ন আহি পোৱালৈকে 10 হৈ গৈছে। নেক্সট এইটো হৈছে আমাৰ এটা লাইন আৰু নেক্সট এইটো হৈছে আমাৰ এই লাইন দুটাৰ জৰিয়তে আমাৰ হাইড্ৰজেনৰ পৰা কেলছিয়ামলৈকে গোটেইবিলাক মৌল মনত থাকি যাব। যিহেতু ইয়াতে পাৰমাণৱিক সংখ্যাবিলাক ছিৰিয়েলি আছে গতিকে পাৰমাণৱিক সংখ্যাবিলাক অট'মেটিকেলি মনত থাকি যাব। নেক্সট সংকেতবিলাক অলপ চাই ল'বা, কেইদিনমান চোৱাৰ পিছত মনত থাকি যাব। নেক্সট এই লাইনটো আমি মাতি দিছোঁ হাই হেল্ল' লিচিন BBC নিউজ অন ফ্ৰাইডে নাইট। ইয়াৰ পৰা কি হৈছে, হাই হাইড্ৰজেন আহি যাব, হেল্ল' হিলিয়াম, নেক্সট লিচিন লিথিয়াম, BBC নিউজ, ফাৰ্ষ্ট বিৰ পৰা বেৰিলিয়াম, নেক্সট বিৰ পৰা আহিব বৰণ, নেক্সট চিৰ পৰা আহি যাব কাৰ্বন, নেক্সট নিউজৰ এনৰ পৰা আহি যাব নাইট্ৰজেন, নেক্সট অ' অক্সিজেন, অনৰ অ'ৰ পৰা আহি যাব অক্সিজেন, ফ্লৰিন ফ্লৰিনটো আহি যাব ফ্ৰাইডেৰ পৰা, নেক্সট নিয়ন নাইট মানে আমি কি বুজি যাম নিয়ন। ঠিক আছে, ইয়াৰে পিছত আমাৰ এইটো এটা এইটো বাক্য হৈছে নামাং আলচি পেপচি চ'ডা কোকা কলা অৰ কাজু কেক। এটা হৈছে নামাং আলচি পেপচি চ'ডা কোকা কলা অৰ কাজু কেক। ইয়াৰ পৰা না ছডিয়াম মনত আহি যাব, নেক্সট মেগনেছিয়াম, নেক্সট আলচি এলুমিনিয়াম চিলিকন, নেক্সট পেপচি ফসফরাস, নেক্সট সোডা সালফার, কোকা কোলা ক্লোরিন, নেক্সট অরো পৰা আহি যাব আর্গন, নেক্সট কাজু কেক পটেশিয়াম আৰু কেলছিয়াম। এইবিলাক হৈছে ইয়াৰ ছডিয়াম, মেগনেছিয়াম, এলুমিনিয়াম, চিলিকন, ফসফরাস, এইবিলাক হৈছে ইয়াৰ সংকেত। আৰু ইয়াতে ছডিয়ামৰ হ'ব 11, নেক্সট আহি আহি আমাৰ কেলছিয়াম পোৱালৈকে হৈছে। আমি এই লাইন দুটাৰ জৰিয়তে আমি হাইড্ৰজেনৰ পৰা কেলছিয়ামলৈকে অতি সহজতে আমি মনত ৰাখিব পাৰিম। লাইন দুটা আকৌ এবাৰ কৈ দিছোঁ, হাই হেল্ল' লিচেন BBC নিউজ অন ফ্ৰাইডে নাইট। এইটো হৈছে প্ৰথম দহটাৰ কাৰণে হাইড্ৰজেনৰ পৰা নিয়নলৈকে এই লাইনটো ডিফাইন কৰিব। নেক্সট লাইনটো হৈছে আমাৰ নামাং আলচি পেপচি চ'ডা কোকা কোলা অৰ কাজু কেক। এই লাইনটোৱে আমাৰ ছডিয়ামৰ পৰা কেলছিয়ামলৈকে মনত থাকি যাব। ঠিক আছে, এইটোৱে আছিল আমাৰ সৰু ভিডিঅ'টি। যদি চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা। থেংক ইউ।